Hey guys, press the subscribe button and the bell icon for never miss a video from Technical Battery. নমস্কাৰ বন্ধুসকল মোৰ নাম ইমতিয়াজ ৰহমান মই নাছিৰ হোসেন আজি আপোনালোকক পুনৰ স্বাগতম জনাইছো আমাৰ টেকনিক্যাল বাটৰ এটা নতুন এপিসোডলৈ আজি এপিসোডটো আমি এটা ফোন আনবক্সিং কৰিম ফোনটোৰ নাম হৈছে Realme 3 সকলোৱে জনাজাত চাগে ফোনটোৰ বিষয়ে কিন্তু আজি আমি আনবক্সিং কৰিম এই ফোনটো আৰু লগতে এই ফোনটোৰ প্ৰ আৰু কইনছৰ কথা আমি এই ভিডিঅ'টোত জনাম গতিকে চাই থাকক ভিডিঅ'টোৰ এণ্ডিংলৈ So এইটোৱে হল আজি আমাক আপোনালোক দেখাবলৈ বিচৰা যেটো ফোন এটা স্মাৰ্টফোন যেটো আপোনালোকে আন্ডাৰ 9000 বাজেট স্মাৰ্টফোন হিচাপে পাব যেটো আমাৰ ওপৰত আহি পৰিছে Realme ব্ৰ্যান্ডৰ Realme 3 মানে Realme 1 2 সাকসেসৰ Realme 3 আৰু ইয়াত আপোনালোকে বহুতখিনি বস্তু দেখা পাব মানে এটো বাজেট সেকশনৰ ভিতৰত যোনখিনি বস্তু হ'ব লাগে মানে আন্ডাৰ 9000 আপোনালোকে ইয়াত বহুতখিনি বস্তু দেখা পাব লগতে ফোনটো আমি খুলি চাওঁ ভিতৰত কি আছে প্ৰথমে বাকচটো খুলিছো স্লোলি আৰু দেখা পাইছে এট কিছুমান বস্তু দিয়া আছে যেটো এটা ট্ৰান্সপাৰেন্ট এখন কভাৰ দিয়া হৈছে যেটো আপোনালোকে দেখা পাইছে আৰু লগতে কিছুমান পেপাৰ বক্স দিয়া আছে ইয়াত ওয়াৰেন্টি কাৰ্ড চাৰ্ট এবো আছে আৰু এতিয়া আমি গৈছো মেইন ফোনটোলৈ ফোনটো যোৱাৰ আগতে আমি ইয়াৰ ভিতৰত আৰু কি আছে কিন্তু চাই লওঁ ইয়াৰ ভিতৰত আপোনালোকে এটা Realme ব্ৰ্যান্ডৰ এটা এডাপ্টাৰ পাইছে যেটো আপোনাৰ আউটপুট 5 ভোল্টৰ আছে আৰু 2 এম্পিয়াৰ আৰু লগতে এটা কেবল আছে যোনটো চাৰ্জাৰ কাৰণে দিছে এটো আপোনাৰ USB টাইপ কি উলাই পা এটো আপোনালোকৰ USB টাইপ B হয় এতিয়া আমি আইছো মেইন ফোনটোলৈ ফোনটো দেখা পাইছে আপোনালোকে বহুত শাইনি ফিনিশ দেখা পাইছো আমি পিছফালৰ পৰা এন্ড লুকস ভেৰি প্ৰিটি আৰু আগফালৰ পৰা আমি এটা নচ ডিজাইন দেখা পাইছো আপোনালোকে দেখা পাইছে ব্লগ এতিয়া আমি ফোনটোৰ ডিটেইলছ ভাবে জানিবলৈ ইচ্ছা কৰো এটোৱে হৈছে Realme 3 এতিয়া এই Realme 3 ৰ আমি কিছুমান স্পেশাল ফিচাৰ্ছৰ কথা জানিম যেনে ইয়াত আপোনালোকে বেক সাইডে দেখা পাব এটা ৰিয়াৰ ফিংগাৰপ্ৰিন্ট সেন্সৰ তথাপি ইয়াত বহুত ধৰণৰ সেন্সৰ আপোনালোকে এভেইলেবল আছে যেনে লাইট কপি সেন্সৰ বা আয়াৰ ব্লাষ্টাৰ সেন্সৰ ইত্যাদিও আপোনালোকে দেখা পোৱা যায় আৰু ইয়াৰ যোনটো অপাৰেটিং সিস্টেম দিছে এটো হৈছে Android Pie মানে 9.0 আৰু সিম স্লট ডাবল সিম স্লট আছে প্লাস ন্যানো সিম স্লটও আছে প্লাস আপোনালোকে এটা সুবিধাজনক কথা যে এই ডাবল সিম স্লটৰ ওপৰি আপোনালোকে ইয়াত ন্যানো সিম কাৰ্ড প্লাস আপোনালোকে মেমৰি কাৰ্ডও লগাব পাৰিব আৰু তাৰ উপৰি ইয়াৰ যোনটো নেটৱৰ্ক কানেক্টিভিটি আছে এটো 4G 2G আৰু 3G তিনিটাই এভেইলেবল আছে আৰু কাস্টম যোনটো UI দিছে তেওঁলোকে এটো দিছে ColorOS 6 যোনটো আপডেটেড ভাৰ্সন হয় আৰু বহুত স্মুথলি পাৰফৰম্যান্স কৰে আৰু ইয়াত অডিও জেকো দিয়া আছে যেটো 3.5mm অডিও জেক হয় আৰু লগতে এই ফোনটো যদি আমি ওয়েট হিচাপে চাওঁ ইয়াৰ ওয়েটটো হৈছে 175 গ্ৰামছ লগতে কালাৰটো ৰেডিয়েন্ট ব্লুৰ যোনটো দেখিবলৈ অতিশয় ধুনিয়া আপুনি নিজে চকুৰে চাব পাৰে ইয়াত লগতে যোনটো চিপসেট দিয়া হৈছে এটো হয় MediaTekৰ Helio P70 চিপসেট যেটো বহুত স্পিড হয় Snapdragon 660 কৈ আৰু লগতে গ্ৰাফিক্স দিয়া হৈছে Mali G72 MP3 যেটো হায়াৰ এটা গেমিং গ্ৰাফিক্স যেটো সকলো ধৰণৰ গেমিংলৈ ধুনিয়াকৈ খেলিব পাৰিব কোনো ধৰণৰ ল্যাগ নকৰে লগতে যোনটো প্ৰসেসৰ দিয়া হৈছে হেতু হল octa-core প্ৰসেসৰ লগতে 2.1 GHz octa-core Cortex A73 2.1 GHz quad-core Cortex A53 দুটাই ইনবিল্ট দিয়া হৈছে লগতে যোনটো আৰ্কিটেকচাৰ দিয়া হৈছে হেতু হৈছে 64 বিটৰ যদি আমি ডিসপ্লে কথা চাওঁ তেন্তে ইয়াত আপোনালোকে IPS LCD ডিসপ্লে দেখা পাইছে যেটো 19:9 এসপেক্ট ৰেশিঅ আছে আৰু ফুললি বেজেললেস ডিসপ্লে প্লাস নচও আছে যেটো এটা ওয়াটাৰ ড্ৰপ নচ আৰু এটো দেখিবলৈ অতি ধুনিয়া আপোনালোকে নিজে দেখা পাইছে প্লাস কোম্পানীয়ে কোৱা মতে 88.3% স্কিন টু বডি ৰেশিঅ তেওঁলোকে সম্পূৰ্ণভাৱে আপোনালোকক দিছে স্কিন প্ৰটেকচনৰ কাৰণে দিয়া আছে কৰ্নিং গৰিলা গ্লাছ ভাৰ্সন 3 প্লাস ইমেজ সাইজটো হৈছে 2.6.2 ইঞ্চ মানে আপোনাৰ প্ৰায় 15.75 সেন্টিমিটাৰ প্লাস স্ক্ৰিনৰ যোনটো ৰিজল্যুশন আছে হেতু 720x1520 পিক্সেলছ প্লাস ইন্টাৰনেল মেমৰি আপোনালোকে এক্সপান্ড আপোনালোকে মনত দিয়া হৈছে 32GB প্লাস এক্সপান্ডেবল যোনটো মেমৰি দিয়া হৈছে হেতু আপোনালোকে আপ টু 256GB লৈ কনভাৰ্ট মানে আপোনালোকে সেভ কৰি ৰাখিব পাৰিব মেমৰি কাৰ্ড লগাই তদুপৰি USB OTG কেবল ইয়াত সাপোৰ্টেড আছে প্লাস যদি এতিয়া আমি আপোনালোকৰ ইমেজ ৰিজল্যুশন দিয়া হৈছে 4128x3096 পিক্সেলছ আৰু যদি ভিডিও কোৱালিটিৰ কথা পাতো তেতিয়া 720p আৰু
1080p দুটা ভিডিও এভেইলেবল আছে লগতে যোনটো fps আছে এটো 30 fps ত কাম কৰিব আৰু যোনটো ৰিজল্যুশন হৈছে 1920x1880 পিক্সেলছ আৰু লগত ইয়াত যোনটো ইনবিল্ট বেটাৰী দিয়া হৈছে এটো এটা ফিক্স বেটাৰী আৰু এই বেটাৰীটো লিথিয়াম আয়নৰ হয় 1230 mAh এট পাৱাৰ দিয়া হৈছে আৰু যদি নেটৱৰ্ক কানেক্টিভিটি আমি কথা কওঁ তেন্তে আপোনালোকে ইয়াত ৱাইফাই হটস্পট দুটাই দেখা পাব আৰু ব্লুটুথ ভাৰ্সন 4.2 ভাৰ্সনটো এভেইলেবল আছে প্লাস ভল্টিও আপোনালোকে পাব সো এইখিনিয়ে আছিলে ইয়াত দিয়া স্পেশাল কিছুমান ফিচাৰ্স এটা বলক আমি ইয়াৰ কেমেৰা আৰু কেমেৰা স্যাম্পলবোৰলৈ আগবাঢ়ো আমি কেমেৰা কথা পাতো তেন্তে আপোনালোকে কেমেৰা যোনটো ৰিয়াৰ কেমেৰা দিয়া হৈছে এটো 13+2 মেগাপিক্সেলৰ দিয়া হৈছে যেটো এপাৰ্চাৰ দিয়া আছে f2.0 লগত LED ফ্ল্যাশো দিয়া হৈছে আৰু যদি আমি সেলফি কেমেৰা কথা পাতো তেন্তে তাত 13 মেগাপিক্সেল কেমেৰা দিয়া হৈছে লগতে এপাৰ্চাৰ দিয়া হৈছে f2.0 আৰু যদি নেটৱৰ্ক কানেক্টিভিটি আমি কথা কওঁ তেন্তে আপোনালোকে ইয়াত ৱাইফাই হটস্পট দুটাই দেখা পাব আৰু ব্লুটুথ ভাৰ্সন 4.2 ভাৰ্সনটো এভেইলেবল আছে প্লাস ভল্টিও আপোনালোকে পাব সো এইখিনিয়ে আছিলে ইয়াত দিয়া স্পেশাল কিছুমান ফিচাৰ্স এতিয়া বলক আমি ইয়াৰ কেমেৰা আৰু কেমেৰা স্যাম্পলবোৰলৈ আগবাঢ়ো এতিয়া আমি সাম ৰিয়াৰ কেমেৰা ফিচাৰ্সটো যেটো ইয়াত দুটা কেমেৰা ফিচাৰ দিয়া হৈছে এটা ক্ৰমাৰ বোস ফিচাৰ এটা নন ক্ৰমাৰ বোস ফিচাৰ যেটো নেচাৰেল এটা আপোনালোকে দুটাই নিজে মেনুৱেলি সিলেক্ট কৰি ল'ব পাৰে এতিয়া ইয়াৰ বলক চাও কিছুমান স্যাম্পল শটস এইখন আপোনালোকে পিকচাৰ নন ক্ৰমাৰ বোসত দেখা পাইছে আৰু এইখন ক্ৰমাৰ বোসত দেখা পাইছে পিকচাৰখন বহুত আগতকৈ ক্লিয়াৰ এইখনো তেনেকুৱা সেম পিকচাৰ এখন ডিফাৰেন্ট দেখা পাইছে কিছু ইমপ্ৰুভ কৰা হৈছে আৰু কিছুমান এবোৰ নেচাৰেল ফটোগ্ৰাফি ইয়াত দিয়া হৈছে আৰু কিছুমান পোৰ্ট্ৰেইট শটসও আমি তুলিছিলো আপোনালোকক দেখাইছো আৰু পোৰ্ট্ৰেইটো বহুত ভাল আহিছে আৰু কিছুমান সেলফিও তুলিছিলো সেলফিও বহুত যথেষ্টখিনি একসেপ্টৰ মতে আহিছে আৰু এতিয়া আমি ইয়াৰ ভিডিও ৰেকৰ্ডিং চাম প্লাস ষ্টেবিলাইজেশন চাম যোনটো ভিডিও ৰেকৰ্ডিং আপোনালোকে 1080p ত কৰা হৈছে আপোনালোকে কিছুমান স্যাম্পল ভিডিও চাওক এটো আমি ভিডিও কৰিছো 1080p ত আপোনালোকে দেখা পাইছে ফুল 1080p ত আৰু এতিয়া এটো ষ্টেবল ভাৰ্সনতে আছে এতিয়া আপোনালোকক আমি স্যাম্পলটো এতিয়া আপোনালোকক স্যাম্পল আমি দৰি দেখাম ইয়াত ভিডিও ষ্টেবিলাইজেশন বা ইমেজ ষ্টেবিলাইজেশন বা অপটিক্যাল ইমেজ ষ্টেবিলাইজেশন একোৱে নাই মই দৰি দেখাম সব কেমেৰাটো দৰি আছে আৰু ভিডিওটো পুৰা হিলিছে মানে গোটেই পৃথিৱী হিলি আছে ইয়াত দেখা পাইছে কিন্তু যেতিয়া আমি খুচকাই গৈছো তেতিয়া ধুনীয়া ষ্টেবিলাইজেশনে আছে আৰু লগতে এটা বৰষুণো দি আছে ৰ'দো দি আছে আপোনালোকে দেখা পাইছে লাইভ সো ৰিয়াৰ কেমেৰা চোৱাৰ পিছত আমি সেলফি ভিডিওৰ স্যাম্পলটো চাওঁ ভালেই আৱাজটো ভাল আপোনালোকে দেখিছে কিন্তু EIS দুটাতে নাই ৰিয়াৰ কেমেৰা যেনেকৈ নাছিলে সেলফি কেমেৰাও নাই কিন্তু ভালে আপোনালোকে দেখিব পাৰে ৰ'দ পৰি আছে এতিয়া ভাল স্যাম্পল ভিডিও চাবলৈ হলে ভিডিও কৰিব পাৰে আৰু আমি সাম এই ফোনটোৰ গেমিং পাৰফৰম্যান্স কেনেকুৱা যেহেতু ইয়াত Helio P70 প্ৰসেসৰ দিয়া আছে গতিকে ইয়াৰ ল্যাগ মৰা কোনো চিন্তাই নকৰিব আপোনালোকে এতিয়া এই PUBG গেমটো যেতিয়া মই খেলিছিলো অলপ হিট হৈছিলে কিন্তু বেছি হিট হোৱা নাই ফোনটো তথাপি ইয়াত যোনটো ল্যাগো বহুত কম দিছে আৰু স্মুথলি PUBG টো ৰান কৰিছে আপোনালোকে নিজে চাব পাৰে অন স্ক্ৰীন আৰু তদুপৰি মই Asphalt 9 গেমটো খেলিছিলো যেটো এটা হাই গ্ৰাফিক্স গেম আৰু এই গেমটো মই বহুত স্মুথলি পালো মানে স্মুথ পালো খেলি অলপো ল্যাগ হোৱা নাই আপোনালোকে নিজে দেখিছে ফ্ৰেম ড্ৰপ একেবাৰে নাই আৰু মুঠতে পুৰা স্মুথলি চলি গৈছিলে মুঠতে গেমিংৰ কাৰণে এই ফোনটো মানে ভাল বাজেট ফোন হিচাপে মই ক'ব পাৰিম গতিকে ৰাইজসকল এইখিনি ভিডিঅ'টো আমাৰ সমাপ্ত হৈছে যদি আজি ভিডিঅ'টো আপোনালোকে চাই ভাল লাগিলে তেনে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব আৰু আমাৰ লগত জনাব আপোনালোকে ফোনটো কেনেকুৱা পালে এই বাজেট ফোনটো ইয়াৰ স্পেচিফিকেশ্যনছ লগত ইয়াৰ কি ফিচাৰ আছে এইখিনি চাই আপোনালোকে কেনেকুৱা পালে আমাৰ ভিডিঅ'টো কমেণ্ট ছেকশ্যনত জনাব আৰু লগতে ভিডিঅ'ৰ তলত থকা ৰঙা বাটনটো ক্লিক কৰি দিয়ক মানে ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইবাৰ কমি আছে চ' ছাবস্ক্ৰাইব কৰিয়ে দিয়ক গতিকে আজি বাতৰিটো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আমি পুনৰ লগ পাম এনেকুৱা এটা পুনৰ এপিছ'ডলৈ এতিয়ালৈকে ধন্যবাদ